গুড মৰ্ণিং বন্ধুসকল, তেতিয়াহ'লে আজি ব্লগটো আৰম্ভ কৰিছোঁ আৰু দেই। আজি কি কি কৰোঁ, কি কি বনাওঁ আপোনালোকক দেখুৱাই আছোঁ। তেতিয়াহ'লে ব্লগ ব্লগটো আৰম্ভ কৰিলোৱে মই, আপোনালোকক দেখুৱাওঁ। এইফালে এজনীয়ে কৰি আছে পুতলাকেইটা লৈ পেলাই, চাওকচোন কি কৰি আছে। হাই কৈ দিয়া, হাই বন্ধুসকল বুলি দেই কোনোৱে। মই পাৰ্চেল অৰ্ডাৰ দিছিলোঁ, আপোনালোকক দেখুৱাই আছোঁ দেই কি অৰ্ডাৰ দিছোঁ। এইটো চাওক, পাৰ্চেল আহি পালে দুটা মই অৰ্ডাৰ দিছিলোঁ, আপোনালোকৰ আগত খুলি আছোঁ, আপোনালোকে চাব দেই কি আনিছোঁ। এয়া অৰ্ডাৰ দিছিলোঁ অক্সমিটাৰ, যিহেতু কৰোণা চলি আছে সেইকাৰণে বোলো লাগিয়ে থাকে ন অক্সিজেন লেভেলটো মানে মানে চেক কৰিবলৈ। বিশেষকৈ মোৰতো বেছি হাইপাৰ হৈ যাওঁ, বেছি টেনশ্যনত, সেইকাৰণে এওঁ এয়া অৰ্ডাৰ দি দিছে। এয়া ফুলিয়া কোনফালৰ পৰা ফুলিবই নোৱাৰিছিলোঁ। এইটো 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 মই অক্সিমিটাৰ অৰ্ডাৰ দিছোঁ। ইয়াত এয়া দিছে মেনুৱেল, কেনেকুৱা কেনেকুৱা কি কৰিব লাগে পিছত চাম বাৰু। এয়া অক্সিমিটাৰ অৰ্ডাৰ দি দিছোঁ। এইটো সম্ভৱ বেটাৰী চিষ্টেম, অলৰেডি বেটাৰী লগোৱা হৈ আছে, অলৰেডি বেটাৰী লগোৱা হৈ আছে। এয়া অন হৈ আছে, ফিংগাৰ নাই কাৰণে ইয়াত ফিংগাৰ আউট বুলি দেখুৱাইছে। মই ফিংগাৰটো ভৰাই চাম দেই, মোৰ ফিংগাৰটো ভৰালে এতিয়া মই অন কৰি দিছোঁ। নাইণ্টি এইট আছে মোৰ, ইয়াত দেখিছে, দেখা নাই চাগে ভালকৈতো। এই এইটো চাওক, এইটো দেখিছেনে, ওটা হৈছে চাগে ন, মই ফ্ৰণ্ট কেমেৰা দি ওলাইছোঁ যিহেতু। কোনে নাইণ্টি এইট আছে, এয়া অক্সিমিটাৰ, এয়া আছে অক্সিমিটাৰ, এইটো বাকচটো। এইটোৰ অৰিজিনেল প্ৰাইচটো হৈছে 4999 দেই, অৰিজিনেল প্ৰাইচটো হৈছে 4999। এইটো মই ফ্লিপকাৰ্টৰ পৰা পাইছোঁ 2698, 2698ত পাইছোঁ মই। এইটো হৈ গ'ল, এয়া পাইছোঁ, এয়া আছে মনৰ কাৰণে আনিছোঁ, খোৱাবৰ কাৰণে, কেলছিয়াম মিল্কৰ হয়। এয়া এতিয়া মই পাৰ্লাৰত আহিছোঁ দেই, এইটো কুহুৱে মোৰ চুলি কাটি দিব, এতিয়া ফণিয়ে আছে। এতিয়া আপুনি কিবা ক'ব নেকি, আপুনি কিবা কয় যদি কৈ দিয়ক। ভাত খাই বৈ আজৰি হ'লোঁ, বহুত গৰম দিছে আজি, ইয়াত ৰ'দ বহুত দিছে, এতিয়া অলপ ৰেষ্ট লৈ লওঁ। চিলা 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 মোৰ উৰি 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 মোৰ, গান নাজানোতে গাবলে চিলনী জাগৰে মৰু তাতে খেলি যায়, সূতা গাতে গ'লেও কাউৰে পুৰে তোৰে ঘৰ পাওঁৰে কৈ বাওঁ, চিলা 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 মোৰ তোৰা তামোল অলে মন হীৰা দৈ, মন হীৰা দৈ, চিলা চিলা গাই হৈ গ'ল, এতিয়া মন হীৰা দৈ গাম আকৌ, একেটা গানকে বাৰু গাই নাথাকে নহয়।
বাকি কেটা না জানো মন মন হিরা দো এটা মূল গান ভগবান তুমি মই কিয়া কিয়া কম তুমি মনিয়া চাই গো হব কিয়া কিয়া মন হিরা দো সাইকে কিয়া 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 মন হিরা দো তিলিঙা আহি কিয়া কিয়া কোৱা তুমি পাৱে দেখিলে কিয়া কিয়া কোৱা তুমি আজি দুপৰীয়া মোৰ ৰেচিপি দেই এয়া পাচলি বেঙেনা বিলাহী তাৰপিছত লাও আগ আৰু এয়া মণিপুৰি পিঁয়াজ পাত সেইটো মোক দিছিলে শিমলুগুৰিৰ পৰা এইটো মই শুকুৱাই থৈছিলোঁ এইখিনি দি দিছোঁ তেলত দি দিছোঁ ধুনীয়াকৈ এতিয়া ইয়াত আমি এয়া কাটি থোৱা বেঙেনা বিলাহী লাও আগ এইবোৰ চব দি দিছোঁ ধুনীয়াকৈ লৰাই লৈছোঁ ঢাকন মাৰি থৈ দিছোঁ এইফালে অমিতা যোনটো বাকলি গুচাই থৈ দিছোঁ এইখিনি এতিয়া ৰুকিম ৰোকনি আমাৰ কুহুৱে অমিতাটো নাখায় দেই সেইকাৰণে মই কি কৈছোঁ আৰু এনেকুৱা ৰুকি পেলাই বনাওঁ মই অমিতাটো তেতিয়া তাই গম নাপায় সেইটো অমিতা বনাইছোঁ নে কি বনাইছোঁ ক'বই নোৱাৰে সেইকাৰণে খাই দিয়ে টেষ্ট পাই পেলাই এতিয়া কেৰাহী ঢাকন খুলিলোঁ এয়া ধুনীয়াকৈ সিজিলে আধা সিজা হ'ল এতিয়া মই ইয়াত মছলাখিনি দি দিম এয়া এতিয়া মই হালধি দি দিছোঁ ইয়াত জিৰা গুড়ি এইখিনি নিমখ দি দিছোঁ সোৱাদ অনুযায়ী এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম তাৰপিছত এয়া পুনৰ ঢাকন মাৰি থ'ম এয়া চাওক ধুনীয়াকৈ সিজিলে এইখিনি আপোনালোকে শুকানকৈও খাব পাৰে কিন্তু মই আজি পানী দি বনাইছোঁ অলপ পানী দি দিছিলোঁ মই থুপথুপীয়া কৰি পেলাই খাইছোঁ এয়া পানী দিছোঁ ধুনীয়াকৈ লৰাই দিছোঁ দেখিছে আপোনালোকে এতিয়া ইয়াত দি দিছোঁ ইয়াত ধনিয়া পাউডাৰ ঢাকন মাৰি থৈ দিছোঁ পুনৰ আনফালে এতিয়া মই অমিতাটো ভাজিম এয়া তেলত পিঁয়াজ দি দিলোঁ এতিয়া ধুনীয়াকৈ লৰাই দিছোঁ পিঁয়াজখিনি এতিয়া মই ইয়াত দিম কণী এয়া এতিয়া মই ইয়াত দিম কণী দুটা কণী ভাঙি দি দিম এয়াও মই ধুনীয়াকৈ লৰাই ল'ম দেখিছে ধুনীয়াকৈ লৰাই দিছোঁ এয়া মই এয়া ৰুকি থোৱা অমিতাখিনি দি দিছোঁ এয়াও ধুনীয়াকৈ লৰাই পেলাই ঢাকন মাৰি থৈ দিম এয়া পুনৰ ঢাকন খুলি চালোঁ ধুনীয়াকৈ হৈছে এতিয়া মই ইয়াত নিমখ দি দিম সোৱাদ অনুযায়ী হালধি দি দিছোঁ জিৰা গুড়ি এইকেইটাও চব ভালকৈ মিক্স কৰি ল'ম মিক্স কৰি লৈ পুনৰ ঢাকন মাৰি থৈ দিছোঁ এয়া চাওক ধুনীয়াকৈ সিজিলে অলপ অলপ আমি ভালকৈ সিজিবলৈ দিম দেই এতিয়া মই ইয়াত দি দিছোঁ গৰম মছলা অলপ এয়াও ধুনীয়াকৈ মিক্স কৰি ল'ম এয়া মিক্স কৰি ঢাকন মাৰি দিছোঁ এতিয়া পুনৰ ঢাকন খুলি চালোঁ এয়া অলপ সিজিবলৈ বাকী আছে এতিয়া আমি ইয়াত দি দিছোঁ ধনিয়া পাউডাৰ অলপ এইখিনিও মিক্স কৰি লৈ ঢাকন মাৰি থৈ দিম এ
আমি পুনৰ ঢাকন খুলি চালো ধুনিয়াকে সিজিলে যে আমি ঢাকন মাৰি অফ কৰি থৈ দিম এটো আজি ডিস বন্ধুসকল আজি ইমানতে খামৰু আৰু মোৰ ভিডিওটো চাই পেলাই কেনেকুৱা পাইছে কমেন্টত জনাবলৈ নেপাহৰিব আৰু ভিডিওটো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্রাইবটো টিপি কাষত থকা বেল আইকনটো দবাই পেলাই অলটো ক্লিক কৰি দিব যাতে মই আহিবলগীয়া ভিডিও আহিসমূহ আপোনালোকে আগতীয়াকৈ উপভোগ কৰিব পাৰে আৰু ধন্যবাদ আপোনালোকে মোক ছাপোর্ট কৰাৰ বাবে মোৰ ভিডিঅ'সমূহ চোৱাৰ বাবে তেতিয়াহ'লে পুনৰ লগ পাম আকৌ আন এটি ৰেচিপি বা আন এটি ব্লগ লৈ পেলাই তেতিয়াহ'লে আজি ইমানেই বহুত বহুত ধন্যবাদ